Action! Hello guys, welcome to my YouTube channel. Aru eta notun video loi aji ami koisu ejon logor kani bolai dipugor pura aise. So ami Raja aru moi dujon koisu eta metro ban ami eta jabolai aisu auto station auto ruti ami eta goi aisu jamaru direct station loi tar bisot apnar logor ki ki koru take agoto dokai aisu apnar loge sai thakuk. Finally, hami auto pai galu. Aru auto bhara hoyse 80 taka. Aru jehetu dur iman dur noy 15 minutes. Aru aji eat hoy jehetu manu iman bur rasta ka ka goi ase. Aru logo jone call kori ase jehetu hunkale palei Dibrugarh pura hi ase. Ami goi asu. Beshi dur na lage 15 minutes. Aru manu bohot aji bohot manu aru dukan bur full bondho hi ase aji. Take aru sound ka kani bagus apnar lage sai thako logor hoy je to prothom bar karone ahise Dibrugarh pura kole aru iman tu thai tu na jana kot ki hoy so heta roki dikbo disu aru ami goi asu turning to gura pisot aru allo pagot kole je to amar finally ami pai goloi aru logor jana paswale ase dekhi jay ei jana hoy aru tak khodiso keno lagise ai তাই বহুত লাজ কৰিছে কব কৈছে নালাগে আৰু এটা কব মত পাতি পাৰ কৈছে মুঝে কেছে ভি কৰকে নিকাল মেৰে ভাই মই ফস গিয়া হ'য়ো বাকি গইলো আৰু টিকেটো কাটিলো মেট্রো বাকি লগৰ জনব আজি মেট্রো ফার্স্ট টাইম উঠিব আৰু তাকো মেট্রো দেখাই দিব আৰু কেনেবা লাগে বাকি আগলে দেখুৱাই থাকুক তার জায়গাবোৰ দেখুৱাই থাকুক কত কি হয় বাকি আপোনালোকে চাই থাকুক ভিডিওটো আগলৈকে Hold me close till I get up time is barely on our side I don't wanna waste what's left Finally, I'm metro rotilo. Aru 10 minute man bahut dher hol aru metro kon rokhi ase. So kotha bota olop patilo aru tak olop bikhoy tu koisu aru kenege ki koribo lage. Baki tak olop demali koru. Demali mane bas. A few moments later. Dilu, keno ka lagi sahi. I'm going to go to the house. এইটো চোৱা পোৱালিটো আৰু এগুৰি মাৰিলে এই কবি ভাল লাগিল ফাইনেলি এইখনেই মেট্ৰ' হয় যিখন মেট্ৰ' কথা মই কৈ আছিলোঁ আৰু এই মেট্ৰ'খনতে আমি আহিছিলোঁ আৰু এখনতে গৈছিলোঁ চ' মেট্ৰ'খন আপোনালোকে চাই ল'ম অলপ দেখুৱাই দিছোঁ আপোনালোকক দুখন ৰখি আছে এইটো চাইডত এখন ৰখি আছে এইটো চাইডত এখন ৰখি আছে আপোনালোকক অলপ মই দূৰৰ পৰা গৈ পিনে আপোনালোকক দেখুৱাই আছোঁ মেট্ৰ'খন এইখন এখন এইটো এইটো লেফ্ট এইটো ৰাইট চাইডত আছে কাৰেণ্টৰ হয় আৰু কাৰেণ্টত চলে ইহঁত ভাল লাগে উঠি ভিতৰত সকলো সুবিধা আছে বাকী তুমি ক'ত যাব পাৰা কেনেকৈ যাব পাৰা সকলো ওপৰত লিখা আছে চি চি কেমেৰা আছে বাকী আজি বহুত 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 মানুহ ঈদৰ কাৰণে বহুত মানুহ বাকী ইহঁত দেখিছে আৰু মাতিছে ফাইনেলি ইয়াত যাম বুলি ভাবিছিলোঁ কিন্তু যাব নোৱাৰিলোঁ বহুত মানুহ চাওক এবাৰ বহুত মানুহ ভৰ্তি চ' আমি ভাবিলোঁ তলফালে যাওঁ আৰু তলফালে আৰু আপোনালোকে কিছুমান বস্তু দেখিব চ' দেখিব মানে বহুত মানুহ তলত চ' সেইটোকে চাওক আৰু আপোনালোকে চাই থাকক কিমান মানুহ হয় মানে আছে তলফালে আপোনালোকক দেখুৱাই আছে আপোনালোকে চাই থাকক আমি গৈ আছোঁ তলফালৰ পৰা It's all we'll ever trust, yeah. No, I don't wanna waste what's left. And on we'll go.
আমি ওলাই যাবলৈ আৰু 2 মিনিট আছে সো এতিয়া আমি আমাৰ টিকেটটো যিহেতু এটো স্ক্রিনিং কৰিব লাগিব আৰু স্ক্রিনিং ফাইনালি মোৰ নহৈছিলে স্ক্রিনিং সো সিকিউৰিটিজনে মোক কৈ দিলে কাৰণ নাজানো সদায় হয় আজি নহৈছিলে সো সিকিউৰিটিজনে মোক কৈ দিলে সো ইমানে ভিডিঅটো যোৱাৰ পৰা অহালৈকে দেখুৱালোঁ আৰু বহুত লং ৰাস্তা হয় সো আৰু ইমানকৈ দেখুৱাব নোৱাৰোঁ সো আপোনালোকে ভাল লাগিলে ভিডিঅটো লাইক কৰিব কমেণ্ট কৰিব